এইটো কি বনাই আছা? আলু আলুৰ কি হ'ব এইটো? ভাজা। আলু ভাজা। এইটো বইল হৈ আছে না? বইল। আজি আমাৰ খানা আছে ইয়াতে আমাৰ লোৱাৰ আছামৰ পিনে কয় এইটো মহ খেদা বুলি তো তাৰে আমি আজি খানা খাম তো তাৰ প্ৰিপাৰেশ্যন চলি আছে। মই এক থাপে মাৰো আৰু নাম্বাকে মাৰো। হয় নেকি? আমাৰ ৰূপজ্যোতি ছাৰ পিঁয়াজ কাটি আছে। পিঁয়াজ এই পিঁয়াজ কাটছি। চকুত ধৰিছে নে ধৰা নাই? চকুত ধৰা নাই? কান্না বাগিছে। এয়া দীপজ্যোতি ৰান্ধনী। এয়া টেষ্ট মানে না হাইদি মাংস কাটি আছে। এই মাংস কাটি আছে মাংস। কিবা কৰি কাটলা নল্লি ৰৈ মই জিংকে পালো নল্লি ৰৈ এই থঠলা পৰ্যন্ত কাটি দিছে দে। তুই কি তার মানে হারামি ও চিকেন লেগ পিস তো বুড়া বুড়কি চিকেন লেগ পিস আচ্ছা ভিডিও দে মাংস মুখে দি এ তুই তার না Ya. Apa ni kamera? Nami kan ni bawa. এটা কি দিব লাগে আছে না দিল এটা কি দিব লাগবো? আলু দিল। Ada dah. Amar recipe sab hoda sab na. Kya ko din ko bobo. Ijane amo bhai le. আলু হৈ গল না নাই? আলু হইছি না? Bhagwan. আলু হইছি। আজিটো হোৱাৰ পাছত মাংসখিনি বহাই দিলোঁ। Alu aja gel. আলু ভাজা হৈ গ'ল? Gel. কি কণী খাইছো কণী বৰ্তমান মই যে খাইছো আলু ভাজি আলু ভাজি আলু ভাজি আৰু কণী কেনা এই এক লাৰি হৈছিল। Kena sini. Oh, iya sini. salah জানে Salah sini. চাউল কিটো ফটো দি চাউল বহাই দিলি? মই ভালকে হৈ দি। মিটিং না ৰৈ যাব দেই না ইউটিউবত ৰৈ যাবি দেই এই কি চাটনি জোগাৰ কৰছা? সালাড Salah. তেলে দি সালাড খাবি নেকি? দিব কিবা এটা মন্তব্য এটা দি দিয়া। লাৰি দিব লাৰি তই কিবা কবি না? পৰীক্ষিত কি কবা? জীৱনৰ আটাইতকৈ সুখী মুহূৰ্ত এই ফ্ৰেণ্ডৰ মুহূৰ্ত লগত খানা খোৱা আটাইতকৈ সুখৰ। হয় নেকি? কোনো গাৰ্লফ্ৰেণ্ডত নাপায় কত নাপায়। হয় নেকি? ঠিক আছে ঠিক আছে ঠিক আছে। আলু কাটি আছে বৰ্তমান ইয়াৰ মাংসৰ কাৰণে। এই আদা ৰহুন পিঁয়াজ গেল মাংস গেল মাংস গেল মাংস গেল